কোপাহি কুমলিয়া আজি যেন পুরনিয়া বিচারি মরমরে এবুকু রদানিলা উথরে পরখ অখন তোমার সুই সাহিল বলে সুম্মা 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 দিয়া না সুম্মা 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 দিয়া না কুহাল মেলি লৈ গলো মুগা ধুবলৈ এফুৱাইছো কুহাল মেলি লৈ গলো মুগা ধুবলৈ আহে বাকিচা দেখিছানে সপোন মাতিছানে মৰমত যিটো গীত তোমাৰ সতে সপোন দিৰ পাৰতে যিটো গীত তোমাৰ সতে সপোন দিৰ পাৰতে গা একো কৈ নাই যোৱা চাব বেলেগৰ মুখতে শুনিছোঁ ক'ৰবাত যাম ঘৰত এনেই অৰুণাচল যাম ক'ৰবাত যাম সেনেকৈ কৈ থাকে কিন্তু ডাইৰেক্ট আলফালৈ যাম সেনেকৈ কৈ এদিনো কৈ নাই পোৱা যোৱা দিনাখন ইমান ধুনীয়াকৈ ভাত পানী খাই ভাতটো বাঢ়ি দিয়া বুলি ক'লে ধুনীয়াকৈ ভাত চাত বাঢ়ি দিলোঁ খালে খাই খাই মেলি ধুনীয়াকৈ গৈছে ল'ৰাটোৰ আগফালে খেলি আছে ল'ৰাটোক অকণমান হেৰি লোৱা নাই ভালকৈ কিবা ল'ৰাহেঁতেনো অলপ গম পালোঁ সেইদিন ক'ৰবাত যাব ওলাইছে বা ক'ৰবাত কিবা কৰিব ওলাইছে বুলি ধুনীয়াকৈ গৈছে আগতে যেনেকৈ ডিব্ৰুগড় যায় সেনেকৈ গৈছে আহিম বুলি গাই থাকে ষ্টেজ প্ৰগ্ৰেম এই মৰাণ কলেজত ফেয়াৰৱেল হওঁতে গাইছিলে তাৰপিছত লেজাই বিহু ফাংচনত গাইছিলে আকৌ ইয়াত ভোগালী পথাৰত গাইছিলে এতিয়া প্ৰগ্ৰেম মানে সেই বছৰ আছিলে বাৰ তাৰিখে নে কি মানে তেখেতক য'তে আছে যিমান দিন থাকে ভালকৈ ৰাখক বুলি ভাবোঁ আৰু সোনকালে গুচি আহক ল'ৰাটোৰ মুখলৈ চাই গুচি আহক ঘৰলৈ গুচি আহক যিমান পাৰে সোনকালে পৰেশ বড়ো ডাঙৰীয়াক এইটোৱে আহ্বান জনাওঁ যে ইমান সৰু ল'ৰাটো আছে তাৰ আৰু স্বাস্থ্যটো ভাল নহয় আৰু ইমান ঘৰত এটাই ল'ৰা তাক লৈ জীয়াই থাকিব তাক ভালদৰে পঠিয়াই দিব বুলি আহ্বান জনাইছোঁ মুখ্যমন্ত্ৰীকো এইটোৱে জনাওঁ যে তাক ভালদৰে পঠিয়াই দিব লাগে ল'ৰাটোৰ মুখলৈ চাই চিয়ালৈ একো পাপা ক'ত বুলি বিচাৰি ফুৰে মোৰ এটাই নাতি হৈছিলে এই মাজু ল'ৰাটো এই ল'ৰাটো এতিয়া গুচি গ'ল আমিতো নিজানো বুঢ়ী মানুহ কলৈ গ'ল কলৈ নিযায় এনেকৈ আমাৰ আগতে কয় যামগৈ কলৈ যাবি হাবি যাবি নেকি ক'ত যাবি মাইকী মানুহে যায় মতা মানুহ নেযায় নহয় বুলি এনে কওঁ মই তই এই বুঢ়ী কি জানিছ একো নেজান তই এনে ক'ব তাৰপৰা তেনেকৈ গ'লগৈ আৰু এতিয়া গ'লগৈ কি কৰিম বাৰু মই এতিয়া তেওঁক আহিলে ভাল পাম এতিয়া কেনেকৈ মাতিম তাকো নেজানো মই এতিয়া কেনেকৈ আনি দিব লাগে কেনেকৈ আনিব নালাগে সেইখিনি এতিয়া যোগাযোগ কৰক বুলি কৈছিলোঁ আৰু তেওঁক আমাৰ মোৰ লগতনো কথাই নাই এতিয়া পাৰিলে মতন কোনে আনি দিব পাৰে তাকে উন্নত কৰিছোঁ আমাৰ এয়া তেতিয়া মন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্বকৰ্মা তেওঁকো আপত্তি কৰোঁ তেওঁও জানো ক'ত আছে সেই ল'ৰাটোক জানো বিচাৰি পঠিয়াই দিব লাগে আৰু বোলে সেই পৰেশ বৰুৱা ডাঙৰীয়াকে কওঁ তেওঁ বোলে তাত যদি জইন কৰিছে তেওঁক তাৰপৰা যেন ভালে কুকুলে পঠিয়াই দিব ঘৰৰ অৱস্থা দেখি এই নাতিনীজনী মাক পুতেকে সুতে চাই বোলে পঠিয়াই দিব লাগে বুলি মই কওঁ আৰু মোক ক'বলগীয়া একো নাই হিমন্ত বিশ্ব শৰ্মালৈ মোৰ আহ্বান তেওঁলোকে যদি মোৰ ল'ৰাটো কিবা সম্ভেদ পাইছে বা বিচাৰি উলিয়াব পাইছে তেওঁ ঘূৰাই দিব লাগে আৰু এবুকু ৰদানিলা উথৰে পৰখ অখন তোমাৰ চুই চাহিল বলে
Suma, suma, suma diana. Suma, suma, suma diana. পুৱাই চকুহাল মেলি লৈ গ'লো মুগা ধুবলৈ আয়ে বাকিচা দেখিছানে সপোনত মাতিছানে মৰমত যিটো গীত তোমাৰ সতে সপোন দিৰ পাৰতে গা যিটো গীত তোমাৰ সতে সপোন দিৰ পাৰত